এশিয়া কাপত কিং কোহলির অভিলেখ। ৭১টা আন্তঃৰাষ্ট্ৰীয় শতক অৰ্জন কৰিলে কোহলিয়ে। ৰিকি পণ্টিঙৰ অভিলেখ স্পৰ্শ। সন্মুখত এতিয়া কেৱল ক্ৰিকেটৰ ভগৱান। এছিয়া কাপত ৭১ সংখ্যক শতকীয় ইনিংছ উদযাপন কৰিলে কিং কোহলিয়ে। প্ৰায় আঢ়ৈ বছৰ বিৰতিৰ পাছত বিৰাটৰ খৰাং বেটলৈ উভতিল শতকীয় ইনিংছ। এছিয়া কাপত টীম ইণ্ডিয়াই ফাইনেলত প্ৰৱেশ কৰিব নোৱাৰিলেও বৃহস্পতিবাৰে আফগানিস্তানৰ বিৰুদ্ধে বিৰাটে ৰচিলে এক অভিলেখ। আফগানিস্তানৰ বিৰুদ্ধে শতকীয় ইনিংছ খেলি ৭১টা শতক অৰ্জন কৰাৰ গৌৰৱ অৰ্জন কৰিলে কিং কোহলিয়ে। ইয়াৰ লগে লগে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন অধিনায়ক ৰিকি পণ্টিঙৰ অভিলেখ স্পৰ্শ কৰিলে কোহলিয়ে। পণ্টিঙৰ সৈতে এই মুহূৰ্তত সৰ্বাধিক শতক অৰ্জনৰ তালিকাত দ্বিতীয় স্থানত আছে বিৰাট কোহলি। এই তালিকাৰ শীৰ্ষত আছে ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰ। তেণ্ডুলকাৰে নিজৰ কেৰিয়াৰত ১০০টা শতকীয় ইনিংছ খেলি ইতিমধ্যে এক বিৰল কৃতিত্ব অৰ্জন কৰি থৈছে। বিৰাট কোহলিৰ এই ইনিংছটো আছিল চমকপ্ৰদ। ১২টা বাউণ্ডেৰী আৰু ৬টা অভাৰ বাউণ্ডেৰীৰ সহায়ত ৬২টা বলত ১২২ ৰাণ সংগ্ৰহ কৰিলে তাৰকা ক্ৰিকেটাৰ বিৰাটে। উল্লেখযোগ্য যে ২০১৯ বৰ্ষৰ নৱেম্বৰৰ পাছত কোহলিয়ে শতকীয় ইনিংছ খেলাত ব্যৰ্থ হৈছিল। ইয়াকে লৈ ক্ৰিকেট বিশ্বত চলিছিল তুমুল চৰ্চা। বৃহস্পতিবাৰে শতকীয় ইনিংছ খেলি বিৰাটে যেন পুনৰ বুজাই দিলে তেওঁৰ ফৰ্মৰ প্ৰত্যাৱৰ্তনৰ কথা। ইফালে এছিয়া কাপৰ ছুপাৰ ফ'ৰত ভাৰতে আফগানিস্তানৰ বিৰুদ্ধে জয়েৰে অভিযান সমাপ্ত কৰিলে। ভাৰতে বেটিং কৰি ২১৩ ৰাণৰ লক্ষ্য বান্ধি দিয়ে যদিও ১১১ ৰাণতে ইনিংছ সামৰিলে আফগান দলে। ফলত জয়ী হ'ল টীম ইণ্ডিয়া। কে এল ৰাহুলেও ৬১ ৰাণেৰে অৰ্ধশতকীয় ইনিংছ খেলি দিলে চমক। ক্ৰিকেট অনুৰাগীৰ আশা বিৰাট কোহলিৰ এই দুৰ্দান্ত ফৰ্ম সদায়ে থাকক। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিলেখ সৃষ্টিৰে হৈ পৰক ১৩০ সম্ৰাট। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।